কোকরাজার চিকিৎসা মহাবিদ্যালয়ক রাষ্ট্রীয় স্বীকৃতি। চলিত বর্ষৰ সেপ্টেম্বর মাহত আৰম্ভ হব MBBSৰ নামভৰ্তি। কোকরাজার চিকিৎসা মহাবিদ্যালয়ক রাষ্ট্রীয় চিকিৎসা আয়োগে আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰাৰ পাছতে বুধবাৰে সন্ধিয়া BTCৰ প্ৰধান প্ৰমোদ বৰুৱাই চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষ তথা কৰ্মকৰ্তাৰ লগত এখন বৈঠকত মিলিত হয়। চিকিৎসা মহাবিদ্যালয়খনৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা আলোচনাত প্ৰমোদ বৰুৱাই বৰভূমিত প্ৰথম অনুমোদন লাভ কৰা চিকিৎসা মহাবিদ্যালয়খনক কেনেকৈ ৰাজ্যখনৰ ভিতৰতে এখন আখৰী তথা আদৰ্শ চিকিৎসা মহাবিদ্যালয় হিচাপে গঢ়ি তুলিব পাৰি এই সন্দৰ্ভত আলোচনাত মিলিত হোৱা পৰিলক্ষিত হয়। সাংবাদিকৰ আগত কোকৰাজাৰ এখন লেখত ল'বলগীয়া চিকিৎসা মহাবিদ্যালয় হিচাপে প্ৰতিষ্ঠিত কৰাৰ বাবে সকলোৰে সহায় সহযোগিতা কামনা কৰে। লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰে। চিকিৎসা মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ অতুল চন্দ্ৰ বৰুৱাই ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে অনুমোদন দিয়াৰ পিছত চলিত বৰ্ষৰ ছেপ্টেম্বৰৰ পৰা MBBSৰ নামভৰ্তি হ'ব বুলি জানিবলৈ দিয়ে। বৰ্তমান চিকিৎসা মহাবিদ্যালয়খনত 62গৰাকী জ্যেষ্ঠ ফেকাল্টি আৰু 21গৰাকী কনিষ্ঠ ফেকাল্টি যোগদান কৰা হ'ব বুলি জানিবলৈ দিয়ে। আজিৰ আলোচনাত স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে, কাৰ্যবাহী ৰেউৰেবা, নাৰ্জাৰী জিলাসহ উপায়ুক্ত বৰ্ণালী ডেকা উপস্থিত থাকে। মেডিকেল কলেজত প্ৰিন্সিপাল প্ৰফেচাৰসকলক লৈ ইতিমধ্যে 63 ষ্টাফ ইয়াত আহিছে আৰু যোৱাকালি মেডিকেল কাউন্সিলৰ পৰা এপ্ৰুভেল পাই গ'ল। চ' কোকৰাজাৰ মেডিকেল কলেজ ফুল ফ্লেজেড এটা মেডিকেল কলেজ ৰূপ ধাৰণ কৰিলে, ৰূপ পালে। ইয়াৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি বড়োলেণ্ডবাসী হৈ, কোকৰাজাৰবাসী হৈ সকলো আমি ধন্যবাদ জনাইছোঁ কি আমাৰ লোৱাৰ আসামত আৰু বড়োলেণ্ডৰ হেডকোৱাৰ্টাৰত তেনেকুৱা এখন ভাল ইনষ্টিটিউচন আমি পাবলৈ সক্ষম হৈছোঁ। ইয়াৰ কাৰণে আমি তেখেতক ধন্যবাদ জনাইছোঁ। অসমৰ হেল্থ মিনিষ্টাৰ কেশৱ মহন্ত ডাঙৰীয়াকো মই ধন্যবাদ জনাইছোঁ যে তেখেতসকলৰ গাইডেঞ্চত আজি সেইটো বহুত কম সময়ৰ ভিতৰত হ'বলৈ পালে। তো ইয়াৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু আমাৰ প্ৰিন্সিপালৰ পৰা আদি কৰি সকলো ষ্টাফক, যিখিনি আমাৰ ইয়াত টিচিং ষ্টাফ, নন টিচিং ষ্টাফ আছে, তেখেতসকলকো কংগ্ৰেচুলেশ্যন জনাইছোঁ। তেখেতসকল অসমৰ বিভিন্ন মেডিকেল কলেজৰ পৰা ইয়াত তেখেতসকলক অনা হৈছে আৰু মই ভাবিছোঁ যে ভাল এটা অৱস্থাত থাকি, ভাল পৰিৱেশত থাকি ইয়াৰ যিটো আৰম্ভণি সেইটো হ'ব আৰু কিছুমান ফৰ্মেলিটিজ আৰু বাকী আছে, কিছুমান কাম বাকী আছে, যিবিলাক ইয়াত ইকুইপমেণ্টবিলাক আহিব লাগে এইবিলাক মানে লাহে লাহে হৈ আছে। চ' এনাদাৰ 2-3 মাহৰ ভিতৰত চব কাম ইয়াত আৰম্ভ হ'ব এইটো মানে আমাক প্ৰিন্সিপাল ডাঙৰীয়াই জনাইছে। চ' আমি সকলো আনন্দিত হৈছোঁ আৰু বড়োলেণ্ড চৰকাৰৰ তৰফৰ পৰা এইখন ইনষ্টিটিউচন আগলৈ লৈ যোৱাত আমাৰ পৰা যিখিনি সহায় লাগে সেইটো আমি এনিটাইম সহায় কৰি যাম আৰু আৰম্ভণিৰ পৰাই আমি ভাবিছোঁ যে সেইটো সকলো দিশৰ পৰা খুব প্ৰপাৰলি, ইন প্ৰপাৰ ৱে আৰু সকলো ঠিকমতে আমি কৰি যাব পাৰিম বুলি আশা কৰিছোঁ। আৰু অসমৰ অইন অইন মেডিকেল কলেজৰ নিচিনা এইখন মেডিকেল কলেজো খুব এটা ভাল মেডিকেল কলেজ হ'ব মই সেইটো আশা ৰাখিছোঁ। কোকৰাজাৰ মেডিকেল কলেজখন অসম চৰকাৰৰ অশেষ প্ৰচেষ্টাৰ ফলত এইখিনি গঢ় লৈ উঠিছে। মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীৰ বহুত চেষ্টাৰ বিনিময় আৰু এই বিভিন্ন বহুত ইনভেষ্টমেণ্ট কৰাৰ ফলত এই অনুষ্ঠানটি গঢ় লৈ উঠিছে। ইয়াতে বৰ্তমান আমাৰ জুনিয়ৰ ফেকাল্টি আছে আৰু আহিব, কাৰণ MCIৰ নৰ্মছ মতে এইটো ষ্টেপ বাই ষ্টেপ ইয়াৰ টু ইয়াৰ ইনক্ৰিজ কৰা হৈ থাকিব। ইয়াত এতিয়া বৰ্তমান আমি যোৱা 2 তাৰিখৰ পৰা আমি আউটডোৰ আৰম্ভ কৰিছোঁ, মেডিচিন, চাৰ্জাৰী, INT, অৰ্থপেডিক্স, পেডিয়াট্ৰিক্স এইবোৰ আৰম্ভ হৈছে, ONG গাইনিকলজিও আৰম্ভ হৈছে আৰু আমি ৰেডি সাজু হৈ আছোঁ, আমি ইনডোৰো আৰম্ভ কৰিম। আৰু OT আৰু ICU অতি সুন্দৰকৈ বনাইছে ইয়াতে, মডুল গোটেইকেইটা অতি মডুলাৰ OT বনাইছে, য'ত আমাৰ পুৰণি কলেজ কিছুমানতে মডুলাৰ OT নাই আৰু গোটেই কেম্পাছটো অতি সুন্দৰ প্লেনিং হৈছে। হস্পিটেলটো এটা ছেকশ্যনত, আউটডোৰ এটা ভাগত, এডমিনিষ্ট্ৰেটিভ বিল্ডিং এটা ভাগত আৰু আমাৰ কেম্পাছটো ৰেচিডেঞ্চিয়েল কেম্পাছ এটা বেলেগ ভাগত অতি সুন্দৰ প্লেনিং হৈছে। আৰু আমাৰ সকলো ফেকাল্টিয়ে কৈছে, তেওঁলোকে বিভিন্ন জেগাত কাম কৰি আহিছে, তেওঁলোকে কৈছে এসময়ত যেতিয়া মিচিয়ৰ হ'ব আফটাৰ 5-10 ইয়াৰ্ছ পিছত এইটো অসমৰ এটা ওৱান অফ দ্য বিউটিফুল মেডিকেল কলেজ হ'ব বাই ইনফ্ৰাষ্ট্ৰাকচাৰ। কিন্তু আমি অকল ইনফ্ৰাষ্ট্ৰাকচাৰটো চালেই নহ'ব, আমি একাডেমিক ছাইডতো আৰম্ভ কৰিব লাগিব, সমানেই আমি আগবাঢ়িব লাগিব।
আৰু এইটো আমাৰ প্ৰথম পদক্ষেপ যে আমি ৰিকগনিশ্যনটো পালোঁ, এপ্ৰুভেল লেটাৰ পালোঁ, আৰু সৰু টেকনিকেল কাম কিছুমান আছে সেইবোৰ এসপ্তাহ দুসপ্তাহৰ ভিতৰত পাই যাম। আৰু ষ্টুডেণ্ট সোমাব আমি আশা কৰিছোঁ 22 ছেপ্টেম্বৰ। ছেপ্টেম্বৰৰ পৰা ফুল ফ্লেজেড ক্লাছ আৰম্ভ হ'ব। ক্লাছৰ কাৰণে লেকচাৰ হল এইবোৰ যিবোৰ ডিপাৰ্টমেণ্ট প্ৰয়োজন এতিয়া প্ৰথম বছৰত, সেইবোৰ আপোনাৰ 100% আমাৰ ৰেডি হৈ আছে। আৰু আমাৰ ফেকাল্টিও আটাই সোপাই আছে, আৰু আমাৰ ফেকাল্টিখিনিও বৰ্তমান আমি হোষ্টেলত আছোঁ। আৰু যেতিয়াই আমাৰ একমডেশ্যন ৰেডি হৈ যাব, প্ৰফেচাৰ কোৱাৰ্টাৰ, এছিষ্টেণ্ট প্ৰফেচাৰ কোৱাৰ্টাৰ, তেওঁলোকো তালৈকে শ্বিফ্ট কৰিব। আৰু ইতিমধ্যে বাকী ছাপৰ্টিং ষ্টাফ, নাৰ্চেছ, গ্ৰেড 3 গ্ৰেড 4 ষ্টাফৰ কাৰণে চৰকাৰে ৰিক্ৰুইটমেণ্ট প্ৰচেছটো হাতত লৈছে। সোনকালে হয়তো 2 এদিনতে শেষ হ'ব, কিন্তু ইনিচিয়েল কামখিনি আগবঢ়াই নিয়াৰ কাৰণে আমাক ডিষ্ট্ৰিক্ট অথৰিটি আৰু BTAD চৰকাৰেও আমাক বহুত সহায় কৰিছে, ছাপৰ্ট ষ্টাফ দিছে, তেওঁলোকৰ সহায়ত আমি এইখিনি আগবঢ়াই নিছোঁ। News Text, reporter Breakdown News.